नहीं आगे से लोटस मैट जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर গোটে জীৱনটো বাপেৰ এনেকুৱা ধৰণৰ কথা শুনোতে গল কিবা এটা বস্তু বিচাৰিলে কব ইমানো দাম নে লব লাগিব ৰাজৰ প্ৰাপ্যখিনি তোমাক দিব নোৱাৰিলে আমাৰ বহুত দুখ লাগিব মোক আৰু আবেগিক কৰি নুতুলি বাৰণ ৰাজহঁতৰ ঘৰৰ ইমান ডাঙৰ ডাঙৰ ব্যৱসায়কো তুচ্ছ জ্ঞান কৰি মোৰ একমাত্ৰ সম্পদ মোৰ ল'ৰাটোক বুকুত বান্ধি লৈ মই গুচি আহিছোঁ অথচ তোমালোকে তোমালোকৰ ব্যৱহাৰৰ ভাগ ৰাজৰ নামত দিবলৈ আহিছা সিহঁতক আকৌ সুযোগ দি তই ডাঙৰ মূৰ্খামি কৰিলি কিন্তু বাইদেউজনীৰ বাবে এইবাৰ কিজানি মই কঠিন হ'ম বহু ভাগ্যৰ বলত পাইছোঁ এই বাইদেউগৰাকীক কিন্তু মই কৰিব লাগে কি মোক যাতে সিহঁতে তাত গৈ আমনি নকৰে আৰু এইবাৰ যদি সিহঁতে মোক আমনি কৰিবলৈ আৰম্ভ কৰে তেনেহলে ময়ো আৰম্ভ কৰিম আমনি কৰিবলৈ তাই কিন্তু দহ পানীৰ মাছ মাছ যিমান পানীৰে নহওক কিয় বামলৈ উঠিলে কেজিৰ ওজনতে বিক্ৰী হয় দিওঁ নেকি চৰ এপাত ময়ো তাকে ভাবিছো তই নিশ্চয় পাইছ নহলে তই এনেকৈ ওলাই যাব পাৰ নে কি পালো বাইদেউৱে মোক একো দিয়া নাই কিয় নিদিব বাইদেউ যে তোক সাহসকণ দিছে সেইটো খাটাং আৰু বাইদেউৰ সাহসৰ বাবেই তোক তই এনেকৈ ওলাই যাব পাৰিছ বাইদেউৱে মোক সাহস দিছে আচলতে বাইদেউৱে সাহস দিব লগা হোৱা নাই বাইদেউৰ লগত থাকিলে কিজানি সকলোৱে সাহসী হৈ উঠিব এতিয়া বাইদেউৰ লগত মই আহিছিলোঁ তোমাৰ আকৌ কি হ'ল তোক ইয়ালৈ আনি চাৰিওফালে এতিয়া মোৰহে মানে বদনাম মোৰ কিবা স্বাৰ্থ আছে সেইকাৰণে তোক ইয়াতে এৰি গুজি দিছোঁ তয়ে কচোন মোৰনো কি আছে মানে তোৰ লগত স্বাৰ্থ অঁ আছে তোৰ ভাল হোৱাটো মই ভাল পাওঁ তোৰ ভাল হোৱাটোৱে মোৰ স্বাৰ্থ তয়ে কচোন এয়া জানো মই বেয়া কাম কৰিলোঁ মোৰ বাবে তোমাক কোনোবাই কিবা কৈছে নেকি গণ্ডগোল বুজে হৈছে ইয়ালৈ যদি নানিলোহেঁতেন মানে তোক যদি নানিলোহেঁতেন এইবোৰ হ'লহেঁতেন নে শুনা দিনকাই মোৰ বাবে যদি তোমাৰ কিবা অনিষ্ট হৈছে তেনেহ'লে কোৱা মই আজিয়ে ইয়াৰ পৰা আঁতৰি গুচি যাম কিয়নো মোৰ বাবে তোমাৰ একো অনিষ্ট হ'ব নোৱাৰে মোকনো কোনে কি কৰিব মানে অনিষ্ট কিন্তু বাইদেউলৈহে বেয়া লাগে বাইদেউনো কিয় হ'ব লাগে বাইদেউৰ বাইদেউৰ আকৌ কি হ'ল টেনচন আজি বাইদেউ তোৰ বাবে কণখন টেনচন কৰিছে নে আৰু সকলোৱে বাইদেউক দুদিন পিছত বদনাম কৰিব আৰু মোৰ কাৰণে হ'ব মানে বাইদেউ তোৰ বাবে কষ্ট কৰিব মোৰ নাই মানে আপত্তি কিন্তু আপত্তিটো হ'ল বাইদেউ তোৰ বাবে কষ্ট কৰিব তাৰপিছত বদনাম হ'ব আৰু মানুহেও বাইদেউক বেয়া পাব সেইবোৰ সকলো মোৰ কাৰণেই হ'ল আজি যদি তোক ইয়ালৈ নানিলোহেঁতেন এইবোৰ হ'লহেঁতেন নে ঠিক আছে দিনকাই বাইদেউৰ দৰে মানুহ এগৰাকীক মানুহে বেয়া পোৱাটো মই কেতিয়াও সহ্য কৰিব নোৱাৰিম গতিকে ময়ে আঁতৰি যাম দিনকাই দীপা তই কিন্তু মোক নাপাবি মানে বেয়া বাইদেউৰ স্বাৰ্থতে এইবোৰ ক'বলগীয়া হ'ল বাপ ৰে বাপ কি ডাক্তৰনী আহিল
তোমাকো কিবা দমছম দিলে নেকি নাই নাই মুক আকো কিয় দম দিব কিন্তু জিবুর কথা কলে মুখ জানি ডাক্তনি চাক্তনি নিচিনা নালাগে কিবা রাজনীতি সাজনীতি কর নিচিনা হে লাগে মানে মানে আর কি অহার দিন ধরে আমার হয় দীপাজনীক মানে গাঁরে সজনীক সুমাই লি নয় এতিয়া বোলে তাই সেই কেসটু কিবা আসল দোষী কুলিয়াব আর তাইক বোলে লগত রাখিবই পিছে তোমার আগত আকো এইবুর কথা কিয় কলে চাওকচোন ভূঁয়াদা মই আশা কর্মীহে এতিয়া মোক কৈছে মই বোলে হয় গাঁর মানুষবিলাক একগুট করব লাগে আর সিহতক লো গে পুলিশক হেনো কব লাগে হয় দীপার হয় আসল দোষী গুলিয়াই দিব লাগে তলে তলে তার মানে বহুত কথাই চিন্তা করেছে এইজনী পিছে তুমি কি কলা কই দিল মই বোলো ও বাইদেউ মোক এইবিলাকত নাটানিব মই এইবোৰ জঞ্জত একেবাৰে ভাল নাপাওঁ দে অন্য যি সহায় লাগে মই সব কৰিম কিন্তু এইবিলাক কৰিব নোৱাৰো পায় ভাল কৰিম হেৰা ডাক্তৰনি হৈ আহিছে ডাক্তৰনি হৈ থাকক হা ভাল চিকিৎসা কৰক মানুহৰ মৰম পাব কিন্তু সেইবোৰ নকৰি যদি এইবিলাকত সোমাবলৈ যায় তেনেহ'লে মৰম নো কি হেৰা বিপদহে হ'ব তেওঁৰ কিন্তু মই কৈ থৈছোঁ তুমি তেনেকৈ বুজাব লাগিছিল ইয়াই মই হ'বলা ডাক্তৰনি বাইদেউক তেনেকৈ বুজাব পাৰিম কেনেবাকে নিজে গায়েৰা দি গুচি আহিলো মাক কিন্তু আৰু জোৰ দিব তুমি পিছে সহায় কৰিবলৈ নাযাবা নিজে ফচি মৰিবা নাই নাই তেওঁ ডাক্তৰনি হৈ আহিছে কিবা খেলি মেলি হলে কালি পৰহি ইয়াৰ পৰা ট্ৰেঞ্চফাৰ লৈ গুচি যাব আমিহে একেলগে থাকিব লাগিব আৰু হেৰা কাৰ কাৰণেনো কোনে শত্ৰুতা চপাই ল'লে নহয়নো কি মই আকৌ মোক কিবা ভাল কামত মাতিছে বুলিহে ভাবিছিলো মানে কিবা ভিটামিন টেবলেট এইবোৰ দিব বুলি ভাবিছিলো অ ভূঞাদা সেইকাৰণে একে ইমান ডাঙৰ বেগডাল লৈ আহিলোঁ দেখিছে এতিয়া কি ভিটামিন খোৱালে বাৰু বাদ দিয়ক আছে নেকি দুটামান কি ভিটামিন বটল এইজনী থকালৈকে তুমি সেইবোৰ আশা নকৰিবা মইতো জ্বৰৰ টেবলেট এটাও দিব পাৰোঁ এই আছে যদি দুটামান দিয়ক মাৰিব খুজিছা মই কৈছো নহয় এইজনী থকালৈকে এইবোৰ আশা বাদ দিয়া তই তেনেকুৱা কৰিব নালাগিছিল কি কৰিলোঁ মই আৰে তই আকৌ মোকে সুধিছ তই কি কৰিলি বুলি তই যোৱা ৰাতি দীপাক গৈ কিয় দম দি থৈ আহিছিলি তই কি বুলি ভাবিছ নিজকে ভাগ্য ভাল আছিল যে দীপাই লগালগ হুলস্থুল লগাই নিদিলে তাই যদি চিঞৰ বাখৰ কৰি পুলিচ মাতি পঠালেহেঁতেন তই আজি লকআপত থাকিবলগীয়া হ'ল তাই আজলি ছোৱালী বুলি নাভাবিবি তাই এজনী শিক্ষিতা ছোৱালী থ থ ডাঙৰ লেকচাৰ মাৰিব নালাগে মোক কিবা কৰিবলৈ সাহস থকা হয় লগে লগে কৰিলে হয় তেনে সাহস আজিলৈ আমাৰ অঞ্চলত জন্মা নাই এতিয়া কিন্তু জন্মিল তই যদি পুনৰ তেনেকুৱা কাম কৰ বা কাম কৰাৰ চেষ্টা কৰ তোক ৰেহাই দিয়া মানুহ কিন্তু নোলাব ৰচোন ৰক তোক কথা এটা সুধিব মন গৈছে তই আচলতে মোৰ বন্ধু নে শত্ৰু নে দীপাৰ তই বন্ধু তাইৰ বাবে যে তই মোক আজি থেটলিং দিব ধৰিছ এইটোক থেটলিং বুলি নকয় এজন ভাল বন্ধুৰ বাবে আগতীয়াকৈ তোৰ ভৱিষ্যতে আহিবলগীয়া বিপদবোৰৰ কথা সোঁৱৰাইহে দিছোঁ গতিকে এজন ভাল বন্ধুৰ ভাল সতৰ্কবাণী বুলি যদি ভাব তোৰ এই লাভ হ'ব সতৰ্কবাণী দীপাই মোক ভৱিষ্যতে বিপদ আনিব আৰু তাৰ বাবে মোক মোৰ বন্ধুৱে সতৰ্কবাণী শুনাইছে বাহ বন্ধু ঠাট্টা কৰিছ নাই কৰা তেনেকুৱা সতৰ্কবাণীৰ বাবে তোক ধন্যবাদ জনাইছোঁ আজি ইমান দিনে ঘৰৰ পৰা বাৰান্দালৈ নোলোৱা ছোৱালী এজনীয়ে মোৰ বিপদ ঘটাবলৈ যদি পৰদেশী এজনীৰ সহায়ত কিবা কাৰণত যদি আগবাঢ়ে তেনেহ'লে এবাৰ দুয়োৱে ৰক্ষা নাপাব দীপা আৰু তাইৰ হৈ নেতাগিৰি কৰিব বিচৰা ডাক্তৰনী পৰুৱাৰ পাখি গজে উৰি মৰিবৰ বাবে যিহেতু মই ইয়াৰ পৰা যোৱাৰ সিদ্ধান্ত লৈছোঁ এতিয়া এইবোৰ বিষয়ে আপুনি জানিনো কি লাভ হ'ব ফুল মোৰেই আছিলে মই তোমাক যি ধৰণৰ ছোৱালী বুলি ভাবিছিলোঁ তুমি তেনেধৰণৰ ছোৱালী নহয় তুমি মোক কথাবোৰ মিছাই কৈছিলা তুমি তার মানে সঁচা কৰি ইয়াৰ পৰা যাবা গৈ ¶¶
মোর বাবে আপুনি কষ্ট বা বদনাম পোৱাটো মই নিবিচাৰো বাইদেউ। তুমি আসলতে মোর বাবে ইয়ার পৰা যাব বিচাৰিছা নে নিজে ধৰা পৰাৰ ভয়ত ইয়ার পৰা পলাব বিচাৰিছা? ধৰা পৰাৰ ভয়ত মানে? চোৱা, তোমাক এজন লৰাই ধৰ্ষণ কৰিছে আৰু তুমি লৰাজনক চিনি পোৱাৰ পাছতো তেওঁৰ নামটো নকলা। তোমাৰ মতে সি জেইলত থকাতকৈ এতিয়া কম শাস্তি পোৱা নাই, কিন্তু শাস্তিত কঁপি থাকিবলগীয়া লৰাজনে ভয়টো দূৰৰে কথা মোৰ ঘৰত আহি তোমাক দম দি গ'লগৈ। কিহৰ বাবে সি এইবোৰ কৰি আছে? সি ভয় কৰা বুলি, তোমাৰ ভয়ত একো কাম কৰিব নোৱাৰা বুলি তুমি মোক মিছা মাতিছিলা কিয়? মই তেনেকৈয়ে ভাবিছিলোঁ বাইদেউ, কিন্তু এতিয়া মই নীৰৱ হৈ নাথাকোঁ। তোমাৰ লগত তাৰ এতিয়াও সম্পৰ্ক আছে নেকি? তুমি তাক ভাল পাইছিলা নেকি? তোমালোকৰ মাজত কিবা কাজিয়া হোৱাৰ বাবে সি তোমাক তেনে কৰিছিল নেকি নে অন্য কিবা? আপুনি জানিব নালাগে বাইদেউ, এই বিষয়ত মই আৰু আপোনাক কষ্ট দিব নিবিচাৰোঁ। যিহেতু মই ইয়াৰ পৰা যোৱাৰ সিদ্ধান্ত লৈছোঁ, এতিয়া এইবোৰ বিষয়ে আপুনি জানিনো কি লাভ হ'ব? ফুল মোৰেই আছিলে। মই তোমাক যি ধৰণৰ ছোৱালী বুলি ভাবিছিলোঁ তুমি তেনেধৰণৰ ছোৱালী নহয়। তুমি মোক কথাবোৰ মিছাই কৈছিলা। নহয় বাইদেউ, আপোনাক মই যি কৈছিলোঁ তাত অকণো মিছা নাছিল, কিন্তু মূল সত্যটো কোৱাৰ ভয়ত তুমি মোৰ পৰা আঁতৰি যাব বিচাৰিছা নেকি? আপোনালোকৰ মোৰ কথা আছে। কি কথা আছে ক? মানে আজি শেষ, মোক আৰু গালি নাপাৰিব, আজিয়ে যাব। কি ক'ব খুজিছ ভালদৰে ক, তই আকৌ মূল শব্দটো এৰিহে কথাবোৰ ক'বলৈ আৰম্ভ কৰ। মানে আজিৰ পৰা একো ঝামেলা নহয়, আজি ইয়াৰ পৰা দীপা যাব, গতিকে তাইক মতাৰ বাবে মোক আৰু গালি পাৰি নাথাকিব। কোনে ক'লে তাই যে ইয়াৰ পৰা যাব? কোনেও কোৱা নাই, মই তাইক ডাইৰেক্ট বোলো তোৰ কাৰণে চাৰিওফালে হৈছে, মানে হাংগামা গৈ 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 সকলো দুখ মোৰ ওপৰতে পৰে। তোক ভাল কৰিব গৈছিলো, মই মোৰ কৰিব নোৱাৰো নহয়। এই তাই তোক বিয়াৰ প্ৰস্তাৱ দিছে নেকি? কি কথা কয়হে? তই চোন ক'লি তাইক তোৰ কৰিব নোৱাৰো বুলি। কি কওঁ কি বুজে? মই কৈছো তোৰ ভাল কৰিব গৈছিলো, সেইবুলি মই নিজৰ বদনাম কৰিব নোৱাৰো নহয়। এইয়া তই সেই মূল বদনাম শব্দটো এৰি থৈ গলি, এতিয়া আকৌ মোক দুখ দিছ? এই কচোন, তাই তোক নিজেই কৈছিল নে তাই যে ইয়াৰ পৰা যাব? তুমি যাম বুলি ভাবিলেই যাব নোৱাৰা দীপা, কথাবোৰ তেনেকুৱা নহয়। আজি তোমাৰ জীৱনত কিবা এটা দুৰ্যোগ আহিছে, সেইবুলি কিবা ভয়ত তুমি ইয়াৰ পৰা তালৈ, তাৰ পৰা আৰু ক'ৰবালৈ পলাই ফুৰিবা নেকি? কিমান দিন পলাই ফুৰিবা? আৰু যিমানেই বেছি পলাই ফুৰিবা সিমানেই বেছি মানুহৰ দৃষ্টিত তুমি বেয়া ছোৱালী হ'বা, আৰু তোমাক দুৰ্বল বুলি ভাবি খেদি ফুৰা মানুহৰ অভাৱ নোহোৱা হ'ব। তুমি মোক আজি সকলোখিনি কথা ক'ব লাগিব দীপা। কাৰ ভয়ত তুমি কথাবোৰ ক'বলৈ সংকোচ কৰিছা? তাই মোক ডাইৰেক্ট কৈছে আজিয়ে তাই ইয়াৰ পৰা গুচি যাব, তাই আৰু লৰচ নহয়। মানে? মানে দীপা এক কথা ছোৱালী, তাইৰ কথা লৰচ নহয়, তাই মুখেৰে যাম বুলি কৈছে যেতিয়া যাবই। বৰ ভাল কৰিলি বুজিছ দিন, তাইক ইয়াৰ পৰা যাবলৈ দি বৰ ভাল কৰিলি, নহ'লে পিছত বেলেগৰ গালি শুনি থাকিবলগীয়া হ'লহেঁতেন। আৰু ঐ, বেলেগৰ কাৰণেনো নিজে জঞ্জালবিলাক চপাই লোৱাত কি দৰকাৰ পৰিছে কচোন? এইবোৰ কামৰ দ্বাৰা কাৰো একো উপকাৰ নহয় নহয়, বৰঞ্চ বদনামহে হোৱা যায়। মোৰ কিন্তু লাগিছিল কথাটো তাইক মই ক'বই পৰা নাছিল, হাজাৰ হওক তাইক মই ইয়ালৈ জোৰ কৰি আনিছিলোঁ, গতিকে কথাটো ক'ব বেয়া লাগিবই দিয়কচোন।
কিন্তু মই কৈ দিম তুই ভাল ছোৱালীৰ বাবে কাৰোবাক কিবা এটা অনুৰোধ কৰিবলৈ হলে ভাল কিন্তু এইবোৰ ছোৱালীৰ বাবে কাৰোবাক কিবা এটা কবলৈ গলে নিজৰ বাবেহে বিপদ চপাই লোৱা হয় তুই সেইকাৰণে ফল সোৱাদ হলেও কাঁইটীয়া গছত মানুহ নুঠে বুজিছ কাৰণ কাঁইটীয়া গছত মানুহ উঠিলে কাঁইটে পিন্ধিবই বহুত মানুহক সহায় কৰিলো বুজিছ পিছে কিছুমান মানুহক সহায় কৰিবলৈ গলে নিজে অসহায় হৈ পৰা যায় আৰু এই দীপা এনে এজনী ছোৱালী আৰু যদি কিবা দুৰ্বলতা যেন অনুভৱ কৰে আমাৰ ওপৰত জঁপিয়াই পৰে আৰু আপুনি যদি দুখীয়া তেনেহলে আপোনাৰ ওপৰত সেই সুযোগ বেছিকৈ লয় আমাৰ ছোৱালী জীৱনৰ পথবোৰ সদায় কাঁইটীয়াই প্ৰতিটো খোজতে কাঁইটে বিন্ধাৰ ভয় থাকে কিন্তু সেইবুলি আমি ৰৈ থাকিব নোৱাৰোঁ সকলো বাধা অতিক্ৰম কৰি আমি আগবাঢ়ি যাবই লাগিব কাৰোবাৰ ভয়ত আমি নিজকে অফ কৰি ৰাখিব নোৱাৰোঁ কিন্তু কিছুমান ঘটনাই আমাক অফ কৰি পেলায় বাইদেউ আমাৰ সমাজে আমাক সুৰক্ষা দিয়া বুলি মিছাই দম্ভালি মাৰি ফুৰে কিন্তু সেই সুৰক্ষাৰ সলনি তেওঁলোকে দুৰ্বলতাৰ সুযোগ লয় আৰু যদি কিবা দুৰ্বলতা যেন অনুভৱ কৰে আমাৰ ওপৰত জঁপিয়াই পৰে আৰু আপুনি যদি দুখীয়া তেনেহলে আপোনাৰ ওপৰত সেই সুযোগ বেছিকৈ লয় তোমাৰ আচলতে ঘটনাটো হৈছিল কি আপুনি কিন্তু নালাগিছিল মানে তেনেকৈ ক'ব কোনে এজন জনা শুনা মানে দীপাৰ দৰে অসহায় ছোৱালী এজনী বাইদেউৰ লগত থোৱাৰ বাবে আপুনি তাইক সাহসহে দিব লাগিছিল অথচ তাইক আপুনি বদনাম কৰি তাইক সহায় কৰাৰ সলনি বহুত মানুহক সহায় কৰিলোঁ বুজিছ পিছে কিছুমান মানুহক সহায় কৰিবলৈ গ'লে নিজে অসহায় হৈ পৰা যায় আৰু এই দীপা এনে এজনী ছোৱালী তাইক সহায় কৰিবলৈ গ'লে নিজেই বদনামী হ'ব লাগিব সেই ভয়তে তোমাৰ তাইক ইয়াৰ পৰা যাবলৈ ভালেই কৰিলি নহ'লে তোৰ সুখৰ সংসাৰ ভাঙি চুৰমাৰ হৈ গ'লহেঁতেন জুইৰ ওচৰলৈ গ'লে জুইৰ তাপ সহ্য কৰিব পাৰিব লাগে নহ'লে জুইৰ ওচৰলৈ নোযোৱাই মংগ আহোঁ দে जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर